নগাঁত কাম কৰি আছিল। থকা অৱস্থাত ওৰূপে মোৰ চলিটোক মাতি মাতি আনি পেলাই নদিন ওৰূপৰ দোকানত কাম কৰে। দুদিনা দহ দিনা দিনা ওৰূপতৰ ঘৰত গোটাই পৰিয়ালে তপনক হত্যা কৰে। তাৰপাছত তাৰে মৰিবৰ দিনা বৃহস্পতিবাৰে এই এঘ্ৰতাই মোক ফোন কৰি জানেছি যে মামী তপন তোহাৰ ঘৰত গৈছি না, বোলো তপন অহা নাই, তপনত যদি তোহাৰ কিবা হয় মোৰ কিন্তু ৰিক্স নাই। তাৰে পাছত সেনেকৈ মোক চাৰে তিনিটাক লাগি মোক ফোনৰ যোগাযোগ ৰাখিছে ওৰূপে ওৰূপে। আপোনাৰ ঘৰখন আৰু অফিচ চালে চকুৰুৱাকৈ সজাওক। আজি আহক সকলো ধৰণৰ অত্যাধুনিক ফাৰ্নিচাৰৰ বাবে চিটি ফাৰ্নিচাৰ 6 মাইল গুৱাহাটী। আমাৰ ঠিকনা 6 মাইল পাঞ্জাবাৰী ৰোড, পুৰবিদাৰীৰ সন্মুখত, গুৱাহাটী। আমাৰ যোগাযোগ নম্বৰ 9435013969।